নমস্কাৰ, স্বাগতম জনাইছো দেৱকান্তস ব্লগ ইউটিউব চেনেললৈ। আজি ফাট বিহুৰ তৃতীয় দিন আৰু তৃতীয় দিনৰ অন্তিম দিনৰ যি শোভাযাত্ৰা আছিল, সাংস্কৃতিক শোভাযাত্ৰা, তাত অমিতা গগৈ বাইদেউ আহিল আৰু খুব এটা সুন্দৰ পৰিৱেশ, অগণন লোকৰ ভিৰ হৈছে এতিয়া মৌকুলি চাপৰিত। আপোনালোকৰ ইয়াৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিম, গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে যি প্ৰচেচন আছিল, মানে শোভাযাত্ৰা আছিল, সেই শোভাযাত্ৰা এতিয়া শেষ হৈছে আৰু আমি মঞ্চৰ কাষলৈ গৈ আছোঁ। অমিতা বা মঞ্চৰ ওপৰত উঠিব আৰু বিহু নাচিব, আপোনালোকক তাৰ পৰিৱেশটো দেখাম। উঠিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। এই আপোনালোকৰ মাজত আজি শোভাযাত্ৰাৰ ভূমিকা অমিতা গগৈ বাইদেউ। Hey, he who called me now,
Kau boleh doyasi apa yang kau tak dekat boleh sesta kau next video.